নমস্কার, স্বাগতম জানাইছো ই নিউজ এনিলৈ। আৰু এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে। পুনৰ মিজোৰ আগ্ৰাসনৰ বলি হৈছে অসম ভূমিত। এতিয়া অসম ভূমিত আগ্ৰাসন চলিছে মিজোৰ, আৰু কিছুদিন পূৰ্বে বেদখলমুক্ত কৰিছিল কৰিমগঞ্জ প্ৰশাসনে। আৰু সেই অসম মিজোৰাম সীমান্তত এতিয়া উত্তেজনাময় পৰিস্থিতিয়ে বিৰাজ কৰিছে, যিহেতু মিজোৰ আগ্ৰাসনৰ বলি হৈছিলে, আগ্ৰাসন চলিছিলে অসম ভূমিত, আৰু বহু অংশ ভূমি এতিয়া মিজোৱে বেদখল কৰি আছিলে। তাৰ পিছতে শুকুৰবাৰৰ দিনটোত দেখিবলৈ পোৱা গৈছে যে অসমৰ কৰিমগঞ্জ প্ৰশাসনে ইতিমধ্যে বেদখলমুক্ত কৰিছে। তাৰ পিছতেই দেখিবলৈ পোৱা গৈছে যে তাৰ পিছদিনাখনৰ পৰা, শুকুৰবাৰৰ দিনটো বাদ দি তাৰ পিছদিনাখনৰ পৰা ইতিমধ্যে এতিয়া দেখিবলৈ পোৱা গৈছে তাৰ পিছদিনাখনৰ পৰা পুনৰ আগ্ৰাসন চলাইছে অসমৰ সেই ভূমিত। আমি সেই দৃশ্যাংশ ইতিমধ্যে দেখুৱাইছোঁ। আমি এক্সক্লুচিভ ভিজুৱেল আমাৰ হাতত এই মুহূৰ্তত আহি পৰিছে, যিহেতু অসম মিজোৰাম সীমান্তত এতিয়া মিজোৱে এনেদৰে আগ্ৰাসন চলাইছিলে অসম ভূমিত। আমি সেই ভিজুৱেল দেখুৱাইছোঁ, আৰু কৰিমগঞ্জ প্ৰশাসনে এনেদৰে উচ্ছেদ অভিযান চলাইছিলে শুকুৰবাৰৰ দিনটোত। এনেদৰে উচ্ছেদ অভিযান চলাইছিলে কৰিমগঞ্জ প্ৰশাসনে, আৰু আমি সেই দৃশ্যাংশটো এই মুহূৰ্তত দেখুৱাইছোঁ ই নিউজ এনি দৰ্শকসকলৰ এক্সক্লুচিভ ভিজুৱেল। আমি দেখুৱাইছোঁ যে এনেদৰে কৰিমগঞ্জ প্ৰশাসনে উচ্ছেদ অভিযান চলাইছিলে, মিজোৱে আগ্ৰাসন চলাইছিলে দেখিবলৈ পোৱা গৈছিলে, যে বহু অংশ অসমৰ ভূমি আগ্ৰাসন চলোৱা দেখিবলৈ পোৱা গৈছিলে। তাৰ পিছতে এনেদৰে কৰিমগঞ্জ প্ৰশাসনে সেই উচ্ছেদ চলাইছিলে, সেই বেদখলমুক্ত কৰিছিলে অসমৰ ভূমি। আৰু এতিয়া দেখিবলৈ পোৱা গৈছে শুকুৰবাৰৰ দিনটো বাদ দি তাৰ পিছৰে পৰা পুনৰ এতিয়া কৰিমগঞ্জ প্ৰশাসনক এতিয়া হেলাৰঙে তেওঁলোকে অৱজ্ঞা কৰা দেখিবলৈ পোৱা গৈছে। মিজোৱে পুনৰ আগ্ৰাসন চলাইছে মিজোৰাম প্ৰশাসনৰ সহযোগত। এতিয়া মিজোৱে পুনৰ আগ্ৰাসনৰ চেষ্টা অব্যাহত ৰাখিছে, আৰু এনেদৰে এতিয়া নিৰ্মাণ কৰিছে তেওঁলোকে অস্থায়ী কেম্প নিৰ্মাণ কৰি লৈছে, সমান্তৰালকৈ নিৰ্মাণ কৰিছে বাসগৃহ নিৰ্মাণ কৰিছে। আমাৰ হাতত সেই ভিজুৱেল আহি পৰিছে, সেই এক্সক্লুচিভ ভিজুৱেল আমাৰ হাতত আহিছে। আমি সেই ভিজুৱেল আপোনালোকক দেখুৱাম, কিন্তু আমি জনাইছোঁ সেই খবৰটো আমি ইতিমধ্যে জনাই আছোঁ যে এতিয়া পুনৰ অসম ভূমিত মিজোৰ আগ্ৰাসন চলা দেখিবলৈ পোৱা গৈছে। পুনৰ মিজোৰ আগ্ৰাসন চলিছে অসম ভূমিত, আৰু কিছুদিন পূৰ্বে বেদখলমুক্ত কৰিছিল কৰিমগঞ্জ প্ৰশাসনে অসমৰ মাটি, আৰু এতিয়া পুনৰ অসমৰ মাটি আগ্ৰাসনৰ চেষ্টা মিজো প্ৰশাসনৰ। আৰু আমি সেই খবৰটো ইতিমধ্যে দেখুৱাই আছো। আমি এই মুহূৰ্তত সেই ভিজুৱেল দেখাই আছো যে বেদখলমুক্ত কৰাৰ পিছদিনাই পৰাই পুনৰ মিজোৰ প্ৰশাসনৰ সহযোগত আৰম্ভ হৈছিল অসমৰ মাটিত মিজোৰ আগ্ৰাসন, আৰু কৰিমগঞ্জ প্ৰশাসনে উচ্ছেদ কৰা অঞ্চলটোত এতিয়া মিজোৱে মোতায়েন কৰিছে, সশস্ত্ৰ বাহিনী মোতায়েন কৰিছে। আৰু ৰাতাবাৰী সমষ্টিৰ ৰংপুৰ অঞ্চলত সংৰক্ষিত বনাঞ্চলত এতিয়া দৃষ্টি ৰাখিছে মিজোৱে। আমি সেই খবৰটো ইতিমধ্যে জনাইছোঁ, এতিয়া ৰাতাবাৰী সমষ্টিৰ ৰংপুৰ অঞ্চলত সংৰক্ষিত বনাঞ্চলৰ ওপৰত এতিয়া দৃষ্টি ৰাখিছে মিজোৱে, আৰু পূৰ্বতকৈ অধিক মাটি বেদখলৰ তথ্য ইতিমধ্যে আহি পৰিছে আমাৰ হাতত। বন বিভাগৰ বিষয়াৰ আমাৰ হাতত মন্তব্য আহিছে, আমি মন্তব্য আপোনালোকক শুনাম, কিন্তু আমি দেখুৱাইছো সেই দৃশ্যাংশসমূহ আপোনালোকক দেখুৱাইছো। আমি মন্তব্যটো এই মুহূৰ্তত আপোনালোকক শুনাই লৈছো যে কি মন্তব্য কৰিছে সেই বন বিভাগৰ বিষয়া। জুম খেতি ষ্টাৰ্ট কৰিছিল, আমি লগে লগে আহিয়ে সেইখিনি মানে যিখিনি পাৰোঁ তেতিয়া আমি কিছু মানে জুম খেতি আমি কাটি পেলাইছিলোঁ, আৰু লগে লগে ঘৰটো বনোৱা আমি বাধা প্ৰদান কৰিছিলোঁ। আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা মই চেৰাকি ৰেঞ্জৰ সমূহ আমাৰ ষ্টাফ লৈ, লগতে মোৰ এছ এফ ছাৰো আহিছিল, তাৰপিছত ডি এফ অ ছাৰো আহিলে, তাৰপিছত তেখেতসকলে ছাৰহঁতে ডি চি ছাৰক অৱগত কৰিলে। এতিয়া তাৰপিছত দেখিলোঁ তেওঁলোকে আকৌ সেই জাগাখনত নেক্সট দিনাই শুক্ৰবাৰে আমি উচ্ছেদ কৰি গুচি গ'লোঁ। তাৰপিছত শনিবাৰে আহি তেখেতসকলে তেওঁ মানে ওচৰৰ মামিত ডিষ্ট্ৰিক্টৰ পৰা মানে ডিষ্ট্ৰিক্ট প্ৰশাসনৰ মানুহ অহা বুলি আমি ইণ্টাৰনেল চ'ৰ্চৰ পৰা খবৰ পাইছোঁ, তেওঁলোকে আহি তাত মানে আকৌ আয়াৰ বেটেলিয়ন বুলি এজন মিজোৰামৰ আয়াৰ বেটেলিয়নক তেওঁলোকে তাত মানে ইম্পোজ কৰিছে। আৰু লগতে আপোনাৰ তেওঁ ইয়াৰ ইয়ং মিজো এছ'চিয়েশ্যন বুলি এটা কিবা সংস্থা আছে, তেওঁলোকৰ সমূহ মানে ইয়ং এছ'চিয়েশ্যনৰ সংগঠনৰসমূহ সদস্য আহি লোকেল মানুহক লৈ তেওঁলোকে বাঁহৰ মানে টেম্পৰাৰী ঘৰ বনোৱা ষ্টাৰ্ট কৰিছে ইয়াতে। নাই সেইটো তেওঁ সেইটো মই সেইটো ক'ব নোৱাৰোঁ, কিন্তু এটা কথা কি, আমি আমাৰ ফালৰ পৰা আমি উচিত ব্যৱস্থা ল'ম। আৰু মই আপোনাৰ 1.5 কিলোমিটাৰমান হ'ব ইয়াৰ পৰা, এতিয়া তেওঁলোক 1 কিলোমিটাৰ তেওঁলোক আহি 1 কিলোমিটাৰমানত আমাৰ মানে হেৰি কৰিছিল, তেখেতে এনক্ৰোচ কৰিছে, আগ্ৰাসন কৰিছে। তাৰপিছত এতিয়া আকৌ মানে তেওঁলোকে আকৌ আগুৱাই আহিব বিচাৰি আছে, কিন্তু আমি সেইটো তেওঁলোকৰ প্ৰচেষ্টা আমি সফল হ'বলৈ নিদিওঁ।
ইসি স্যারেতো উচিত মানে তেখেতে শুক্রবারে নিজে আহিছে, নিজে আহি তেও উচিত মানে গোটেই উচ্ছেদ অভিযানও তেও আরম্ভণি পৰা শেষলৈকে আছে, গোটেইখিনি তেও তদারক কৰিছে। তারপর তেখেতে কৈছে যে যিখিনি আর কৰিব লাগে প্রশাসনের ফল তেও সম্পূর্ণ সহযোগিতা আগবঢ়াব বলে কৈছে। একচুয়ালি হয় কি আতঙ্ক মানে কেনেকুৱা হয় এতিয়া চাওক, আমি মই মোৰ ৰেঞ্জৰ যিখিনি স্টাফ লৈ লৈ পেট্রোলিং করা তো সম্ভব নহয়। গতিকে মই মোৰ বিভাগীয় কর্তৃপক্ষক স্যারক জনাইছো যে অতি শীঘ্রে আমার ইয়াতো প্যারামিলিটারি এনেকুৱা স্টাফ দিব লাগিব। অসম ভূমিত এতিয়া এনেদরে আগ্রাসন চলা দেখিবলৈ পোৱা গৈছে। আমি ভিজুয়াল আপোনালোকক দেখুৱাইছো, যেহেতু শুকুৰবাৰৰ দিনটোত করিমগঞ্জ প্রশাসনে সেই বেদখল মুক্ত কৰিছিল। অসমৰ ভূমি যেহেতু মিজোরামৰ যে অসমৰ ভূমি যেহেতু মিজোরামৰ কবলত আছিলে বহু অংশ ইতিমধ্যে বেদখল কৰি ৰাখিছিলে, তাৰপিছতে শুকুৰবাৰৰ দিনটোত করিমগঞ্জ প্রশাসনে বেদখল মুক্ত করেছিল। তারপরে দেখা গেছে যে উত্তপ্ত পরিস্থিতি বিরাজ করেছে। এটা মিজো প্রশাসনের সহযোগত মিজোরাম প্রশাসনের সহযোগত এটা মিজুয়ে পুনের বেদখল করেছে, পুনের আগ্রাসন করার চেষ্টা অব্যাহত রাখিছে। আর সেই অঞ্চলটো যিসমূহ অঞ্চল বেদখল মুক্ত করা হয়েছিল সেইসমূহ অঞ্চলত এটা দেখিলে পোৱা গৈছে পুনের ক্যাম্প নির্মাণ করেছে, মিজুয়ে পুনের ক্যাম্প নির্মাণ করেছে, সমান্তরালকৈ দেখিলে পোৱা গৈছে বাসগৃহ নির্মাণ করেছে। আর এটা এইসমূহ দৃষ্টাংশ আমার হাতত আহিছে, আমি দৃশ্যাংশ সমূহ আপনার দেখাইছো যে কেনেদরে মিজুয়ে এটা আগ্রাসন চলাইছে অসমের ভূমিতে। আমি বিগ ব্রেকিং নিউজটা আপনার জানাই আছো, ই নিউজ এ নির্দর্শক সেই খবরটি ইতিমধ্যে জানাইছো যে অসমের ভূমিতে এটা বেদখল করেছে মিজুয়ে, আর মিজো প্রশাসনের সহযোগত এটা মিজোরাম প্রশাসনের সহযোগত এটা মিজুয়ে এনেদরে আগ্রাসন চলাইছে অসম ভূমিতে। আর এটা অসম মিজোরাম সীমান্ত উত্তেজনাময় পরিস্থিতি বিরাজ করেছে, আর মিজো প্রশাসনে এটা সশস্ত্র বাহিনী মোতায়েন করেছে সেই ঠাইলৈ। আমি সেই খবরটি ইতিমধ্যে জানাইছো, মিজোর আগ্রাসন অসম ভূমিত চলিছে, আর কিছুদিন পূর্বে বেদখল মুক্ত করা হয়েছিল অসমৰ মাটি, আর করিমগঞ্জ প্রশাসনে অসমৰ মাটি বেদখল মুক্ত করেছিল, আর এতিয়া পুনের অসমৰ মাটির আগ্রাসনের চেষ্টা চলাইছে মিজো প্রশাসনে। আর উচ্ছেদ করা ভূমির উপর এবার মিজুয়ে সাজিছে অস্থায়ী ক্যাম্প। আর সমান্তরালকৈ